ভাড়া লাগিছে কণ্ডিশ্যনটো ঠিকে আছে আবে ঘৰতে হোৱা বস্তু নহয় অলপ কৰি হৈ যাব নহয় গৰুটো গু হৈ যাব বুজি পাইছা তো হাই গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল নতুন সকলোকে স্বাগতম জনাইছোঁ আৰু আজি চাইকেল ব্লগিং নকৰোঁ আজি ভৰি চৰিৰ বিষৰ অৱস্থা নাই এতিয়া মই যাব লাগিব ৰাজগড় ষ্টুডিঅ'ৰ পাৰ্টছ এটা আনিব যাব লগা আছে তো ৰাজগড় যাওঁ গৈ কেনে বস্তুটো লৈ আহোঁ আৰু ষ্টুডিঅ'ত আজি কিবা কিবি ৰেকৰ্ডিঙৰ কামো আছে বহুতখিনি তো সেইখিনিও অকণমান দেখুৱাম আপোনালোকক আজি যিহেতু বেলেগ কাম মই ভবা নাই আৰু ষ্টুডিঅ'ৰ কামৰ ষ্টুডিঅ' থাকিম আৰু ঘৰুৱা কিছুমান কাম আছে সেইখিনি কৰিম তো এতিয়া ৰাজগড় যাওঁ বলক মোৰ বাইকখনটো নায়েই দেউতাৰ বাইকখনে ওলাই লৈছোঁ এতিয়া যাওঁ ৰাজগড় পটাপট ষ্টুডিঅ'ত আজি অকণমান নেৰেশ্যনৰ কাম আছে গান এটা বনাই আছোঁ সেই গানত মানে কেনেকৈ গাব লাগিব টেকনিকেলি অকণমান নেৰেট কৰিব লাগিব তো পটাপট ৰাজগড়ৰ পৰা আহোঁ বস্তুটো লৈ কেনে মানে জেক এডাল মোৰ বেয়া হৈ আছে তো সেই জেকটো মই বনাব দিছিলোঁ গৈ কেনে লৈ আহোঁ আৰু বেংকতো কাম আছে ATMত সোমাই কেনে পইচা অলপ ওলাব লাগিব পইচাটো ওলাই লওঁ আৰু জেকটো লৈ আহোঁ দুটা কাম হৈ যাব আৰু এতিয়া দেৰিয়ে হ'ল এতিয়া মোটামুটি 3:30মান বাজিছে অহ' বাইকখনৰ ক্লকৰ ছেটিংটো বেয়া হৈ আছে 5টাই বজাই আছে 5টা হ'লে আন্ধাৰে হৈ গ'ল হয় 5টা বজা নাই 3:30মান বাজিছে মানে এতিয়া ওলাওঁতে চাগে 3:40মান হ'ল তো চালো ভৰি দুখন এনেকুৱা বিষাই আছে মানে সহ্য কৰিব নোৱাৰাকৈ বিষ উঠিছে জিম দেখা পাই কাৰণে মনত পৰিল যে জিম জইন কৰিব লাগে সোনকালে নিউ বছৰতে জিম জইন কৰিম বুলি ভাবিছোঁ তো আজি 3 তাৰিখ হৈয়ে গ'ল তো জিম জইন কৰিব লাগে কৰিম বুলি একো কৰা নহয় কিন্তু ইটো বছৰত মই মানে ডিচাইড কৰিছোঁ যি কৰিম বুলি ভাবোঁ মানে কৰি দিম পিছত দেখা যাব কি হয় ইটো বছৰত যি ভাবোঁ আৰু পাৰাখিনি গোটেই লগালগ কৰি পেলাম তো কাইলৈ মানে জিমৰ এডমিশ্যন লৈ ল'ম নিজৰ ফিটনেছত অকণমান ধ্যান দিব লাগিব কাৰণ হ'ব বঢ়িয়া ৰাইড তো নিজক ফিট ৰাখিব লাগিব যদি 100 কিলোমিটাৰ যোৱাৰ পিছতে গা বেমাৰ হৈ যায় গাৰ বিষ হৈ যায় নহ'ব নহয় সেইকাৰণে কি প্ৰিপেৰেশ্যন কৰিব লাগিব নিজক ফিট কৰিব লাগিব পहुঁচ গয়া তিনিআলি মাজে মাজে হিন্দীত ব্লগিং কৰোঁ বুলি ভাবোঁ কিন্তু হিন্দী ভাল নহয় যে আপোনালোকে হাঁহিব সেইকাৰণে নকৰোঁ আৰু কিন্তু কৰিলে ভাল যদি ভুল হৈ থাকে কিন্তু কওঁতে ঠিক হৈ যাবতো সেইকাৰণে মাজে মাজে এই ব্লগতে 2-এটা হিন্দী মাৰি দিওঁ আৰু জনাই নজনাই ইফালে ইউটাৰ্ণ লৈ লওঁ এই ATMত সোমাওঁ আৰু পইচাটো আগতে ওলাই লওঁ আৰু বেংকতো কিবা এটা কাম আছে কামটো হয় যদি চাওঁ মানে বাইকখন ল'ব লাগিবতো তো লোন এটা এপ্লাই কৰিছোঁ তো সেইটো কি হয় চাই লওঁ তো HDFC বেংক পাই গ'লোঁ ৰ'বক বাইকখন ৰখাই লওঁ ATM দি পইচাটোৱে ওলোৱা হ'ব চাগে এতিয়া আৰু 4টা বাজি গ'ল ক'ত মানে বাকী কামটো হ'ব চলো যি হয় হ'ব আৰু বেংকৰ কামটো নহ'ল আজি আহোঁতে দেৰি হৈ গ'ল আহি পাওঁতে তো এতিয়া কেফেখন সোমাইছোঁ আৰু চাহ অলপ খাই কেনে যাওঁ ঘৰত তো এতিয়া আছোঁ ষ্টুডিঅ'ত আৰু আহি আছে দিব্যজ্যোতি এটা গানৰ মানে মেকিং চলি আছে গমে পায় আপোনালোকে অৰ্ণ ফিল্মছৰ তো আজি অকণমান প্ৰেক্টিচ আছে মানে গানটো কেনেকুৱা হ'ব অকণমান নিৰেশ্যন কৰিব লাগিব তো সি আহি আছে তো সেইটো কৰি লওঁ আৰু আজি দিনটো বেছি ওলাই যোৱাই নহ'ল আচলতে যাওঁতেই দেৰি হৈ গ'ল ঘৰৰ পৰা ওলাওঁতে তো এতিয়া আহিব গানটো শিকাই লওঁ
তাৰপিছত দেখা যাব আৰু কি কি হয় আৰু 11তে হোৱা বস্তু নহয় ন অলপ কৰি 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 হৈ যাব নহয় এটা ফিক্সন দিব পাৰা ঠিক আছে কোৱাচোনটো দুটাই কৰি ল'ম পনৰ গড়টো যদি তুমি জোৰ মানে কি অলপ গুৰুত্ব দিব লাগিব নহ'লে গড়টো গু হৈ যাব বুজি পাইছা শিকাই মেলি কাৰণে পঠাই দিলোঁ এতিয়া নেক্সট ভালকৈ ফাইনেল লাভিং কৰিব লাগিব ভালেই গাইছে বাৰু অকণমান টেকনিকেল প্ৰব্লেম অলপমান আছে এইখিনি বুজাই দিলোঁ কেনেকৈ গাব লাগিব তো সোনকালে ডাবিং কৰি গানটো উলিয়াই দিম শ্বুটিং হ'ব এইকেইদিনৰ ভিতৰতে তো সোনকালে কামটো কৰিব লাগে উজ্জ্বল দাই জোৰ দিয়ে আছে সোনকালে কৰি দিব লাগে কামটো তো কৰি দিম প্ৰব্লেম নাই আৰু এতিয়া অলপ ওলাই যাওঁ মই ফাৰ্মাচীত কিবা এটা লৈ আহোঁ ভৰিখন বহুত বিষাই আছে কিবা ফলিনি বা কিবা স্প্ৰে এটা লৈ আহোঁ মাৰি দিম চাইকেল চলাই কেনে পাম ফাটি গৈছে অৱস্থা বেয়া এতিয়া চাইকেল কেইদিনমান চলোৱা নহ'বই চাগে চাওঁ কি কৰোঁ কিন্তু জ'চটো এতিয়াও আছে চাইকেল চলাবই লাগিব লৈছোঁ যেতিয়া চলাবই লাগিব এইটো কোনো মানে প্ৰশ্নই নুঠে দুদিনমান ৰেষ্ট লৈ লওঁ ভাল পালে আকৌ ধুনীয়া ৰাইড হ'ব চন্দ্ৰপুৰলৈকে যাম ইয়াৰ পৰা চাইকেল চলাই কেনে তেতিয়া তাত থৈ আহিম থৈ আহিলে পিছত আকৌ গ'লে সেইখিনি অলপ পবিতৰা চাইডে ৰাইড মাৰিব পাৰিম হাফকৈ মানে একেলগে মাৰাটো ইজি নহ'ব মোৰ কাৰণে তো সেইটো কৰা বেটাৰ হ'ব এদিন মানে ভাল পালে ইয়াৰ পৰা আমাৰ ফাৰ্মলৈকে চলাই লৈ যাম দুদিনমান ৰেষ্ট লৈ কাৰণে আকৌ তাৰ পৰা পবিতৰা যাম পবিতৰাৰ পৰা ঘূৰি আহিম তো তেনেকৈ বঢ়িয়াকৈ এটা ৰাইড কৰিম তো গাইজ এইটো নেক্সট ডে আৰু মই এফালে গৈ আছোঁ কিয় গৈ আছোঁ ক'ত গৈ আছোঁ গম পাব লাহে লাহে কিবা এটা ছাৰপ্ৰাইজ মানে প্লেন কৰি আছোঁ হয়নে নহয় নাজানো বাৰু চাব গৈ আছোঁ যদি হৈ যায় তেতিয়াহ'লে আহি যাব তো বলক গৈ কেনে লগ পাই আছোঁ চলো এতিয়া আছোঁ মই বৰবাৰীত আৰু চাব আহিছোঁ এটা বস্তুটো চাব আহিছোঁ দেখুৱাই আছোঁ জিপচিখন চাব আহিছোঁ হঠাতে জিপচি এখন লোৱাৰ প্লেনিং চলিছে মূৰত চাই লওঁ জিপচিখন দেখাততো ভালে লাগিছে বডি চডিবিলাক কালাৰটো ভাল হৈ আছে একদম পুৰা নিউ হৈ আছে ইণ্টেৰিয়ৰটো মজা চিট টিটবিলাক ভালে আছে ইঞ্জিনটো কেনেকুৱা একবাৰ চলাই চালে গম পাম বাৰু এনেই ভিতৰৰ চিট টিট অভাৰঅল কণ্ডিশ্যনটো বেয়া লগা নাই বাৰু এবাৰ চলাই চাওঁ গম পাম চালোঁ চলাই কেনে ইঞ্জিনটো ধুনীয়া হৈ আছে অকণমান টিউন কৰিব লাগিব আৰু যদিহে লোৱা হয় ভালেক্সা কণ্ডিশ্যনটো ঠিকে আছে বাকীখিনি আপোনালোকক ঘৰত গৈ কেনে কৈ আছোঁ তো আপোনালোকে ভাবিছে চাগে হঠাৎ মই কিয় জিপচিখন চাবলৈ গ'লোঁ আচলতে মই OLX চাই থাকোঁতে হঠাতে এটা এড পালোঁ আৰু মোক মানে এটা প্লেনিং এটা চলি আছিল ইয়াৰ কাৰণে নহয় ফাৰ্মৰ কাৰণে এখন পিক আপ ভেন লাগে মানে ধান চান অনা কিবা কিবি বস্তু অনা তো মানে অটো ভেন বা এনেকুৱা পিক আপ ভেন এখন মই বিচাৰি আছিলোঁ কিন্তু মোৰ লগৰ এজনে মানে ৰিকমেণ্ড কৰিলে যে সেনেকুৱা লোৱাতকৈ এখন জিপচি বা সেনেকুৱা যদি লৈ লোৱা যায় তেতিয়াহ'লে বহুতকেইটা কামত আহে এক নম্বৰ কথা 4x4 হৈ যায় তেতিয়া বকাই চুকাই চবতে নুমাই দিব পাৰিম চব জেগাত লৈ যাব পাৰিম আৰু ছেকেণ্ড কথা তাৰে বস্তুখিনি আনা নিয়াৰ কাৰণেও হ'ব আৰু কেতিয়াবা নিজৰ ইউজৰ কাৰণেও হ'ব কেতিয়াবা অফ ৰ'ডিং বা কিবা এনেকুৱা এডভেঞ্চাৰ কৰিবৰ কাৰণে লৈ যাব পাৰিম তো চব ফালৰ পৰা হ'ব সেইকাৰণে চাই আহিলোঁ অকশ্যনৰ গাড়ী হয় কণ্ডিশ্যনটো বহুত ভালেই হৈ আছে কিন্তু প্ৰাইচটো ঠিকে আছে ইমানো বেছি কোৱা নাই কিন্তু মই ইমান প্ৰাইচতো বিচৰা নাই আৰু যদি কমত পাওঁ তেতিয়াহ'লে লৈ ল'ম সেইখন কৈ আছে কাগজ পত্ৰ মিলাই কেনে 3 লাখ মানে পৰিব তো 3 লাখততো নালাগে তাতকৈ কমতে অলপমান বিচাৰিছোঁ তো আৰু দুখনমান চাই লওঁ অলপমান দুদিনমান চাই লওঁ ইমান আৰ্জেণ্টো নহয় যে ল'ব লাগে যে এইকেইদিনৰ ভিতৰতে তো সেইখন চালোঁ আৰু দুখনমান ভালকৈ মানে চাওঁ OLXত চাওঁ বা কাৰোবাক সুধি কেনে চাওঁ যদি পাৰি যাওঁ তেতিয়াহ'লে লৈ ল'ম এখন যে মাজে মাজে এনেকুৱা দুই এটা ডেইলি লাইফ ব্লগো আহিব নৰ্মেল ব্লগ আৰু বেলেগ ইণ্টাৰেষ্টিং ইমান এটা নাথাকে কিন্তু মানে হেবিটটো কৰি আছোঁ মই ডেইলি ব্লগ দিয়ে সেইকাৰণে এইটো ব্লগ ইয়াতে শেষ কৰিছোঁ যদি চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আজিবিলাক ছাবস্ক্ৰাইব কৰিব আৰু নতুন ব্লগ সোনকালে আহি আছে চাই থাকিব ৰোড ট্ৰিপ আছাম